হেল্ল' এভৰিৱান, আশা কৰোঁ সকলো ভালেই আছে। যাৰ যাৰ বেয়া চলি আছে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ সকলোৱে ভাল হওক। আজি মই আহিছোঁ পাহাৰৰ ফালে। মোৰ লগত আহিছে মোৰ ভাইটি। ৰ'ব কোন কোন আহিছে মই দেখাই আছোঁ। এয়া মোৰ মা। হাই আৰু আহিছে ৰ'ব মই মোৰ মামী। এয়া চুনু এইটো চিনু। এয়া পাহাৰৰ কাণে কাণে আহিছোঁ। সেইদিনা যে আহিছিলোঁ ৰাস্তাটোৱেদি, আজিও আহিছোঁ। কি ধুনীয়া চাওক পৰিৱেশটো। ৰ'দ কেনেকুৱা দিছে, এই কিজনী মা আৰু বৰমা। চাওক পৰিৱেশটো কিমান ধুনীয়া লাগিছে। পাহাৰখনেই কম হাতে চুবুৰীয়া পৰা কিমান। এতিয়া আমি যাম চাহ বাগানৰ কাণে কাণে। চাহ বাগান চাহ তুলি আছে চাগে। তাকতো আমি খৰিবোৰ ল'বলৈ আনিছোঁ। অঁ, এইফালে এইটো ৰাস্তা, এইফালেও যাব পাৰে। এয়া আমি এতিয়া চাহ বাগানত, কিমান ডাঙৰ চাওক চাহ বাগান। কিমান ডাঙৰ চাওক, মূৰটো ধৰিবই নোৱাৰি ইয়াৰ পৰা। এয়া বহুত ডাঙৰ হয়। আমাৰ মানুহবোৰ গৈ পালেগে, ময়ো যাওঁগে। এতিয়া যাওঁ মামাহঁতৰ ঘৰলৈ। এইফালে হৈছে পাহাৰ। এইবোৰ চব আদিম মানুহ, ইয়াত অসমীয়া মানুহ নাই বৰকে। এই উঠনি যে মই দেখাইছিলোঁ সেইটো পকা ৰাস্তাটো, সেই পকা ৰাস্তাটোৱে সীমা। তাৰ পকা ৰাস্তাটো ইপাৰ এডোখৰ হৈছে অৰুণাচল, আমাৰ এডোখৰ আছাম। এতিয়া আমি আহি আহি এয়া দেখিছে নহয়, একদম ৰ'দ কেনেকুৱা চাওক, ঘামি মেলি গোটেইজনী অৱস্থা নাই। এয়া আমি জলকীয়া ছিঙিছিলোঁ চাওক, কেনেকুৱা ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ বীজ জলকীয়া। এইবোৰ মই দেখাই আছোঁ। এয়া আমি জলকীয়া ছিঙিলোঁ চাওক, এইখিনি ৰ'বা আৰু দেখাই আছোঁ। ইয়াত আছে সৰু সৰু জলকীয়া, আমাৰ মায়ে ছিঙি আছে। চব খাই মেলি এদাই হ'লে কেইজোপা। এইটো সঁচাকৈ মাৰ খাব, এতিয়া ইমান উৎপাত কৰিছে। ৰ আকৌ ছিগি ল'লোঁ আমি জলকীয়া। এতিয়া ঘৰলৈ গৈ থাকোঁ আৰু মামাহঁতৰ ঘৰলৈ। এতিয়া আমি পাহাৰৰ পৰা তললৈ নামি যাম। ৰ'ব দেখাই। আমি এতিয়া পাহাৰৰ পৰা তললৈ নামি যাম। এখন হাবি, মানুহবিলাকে এইবিলাকতে খৰি বিচাৰে। এয়া চাওক কেনেকুৱা জেগা। অ' মা, নামি গৈছোঁ আকৌ উঠি যাম। ৰাস্তাটো চাওক নহয় কেনেকুৱা। এইবিলাক চব জংঘল, এইবোৰ চব জংঘল। এইজনী মই দেখিছোঁ নহয়, এই চাহাৰটো। এয়া আমি এতিয়া নদীত নামিলোহি। অ' মা পৰি গৈছিলে। এয়া পানী ধুনীয়া পানী। আজি নদীত বহুত হ'ল চাওক, পাহাৰত বৰষুণ দিলে সেইটো কাৰণে পাই নদীত আজি পানী বহুত হৈ গ'ল। নহ'লে অইনদিনা মই এইটো ভিডিঅ' দেখাইছিলোঁ, ইয়াত পানী নায়েই। আগতে পানীয়ে বৈ নাথাকে বেছিকৈ, এনেই অকণমান বৈ থাকে। ইয়াত চাওক পানী ঢেৰ। মোৰ ভৰিটো নিতিয়াওঁ দেই, যাওঁগৈ আৰু। পৰি ল'ম বুলি ভয় লাগে, শিলগুটিবোৰ হেলাই লগা। এয়া নদীখন বাই বাই দিছোঁ আৰু দেই, আৰু নাহোঁ আৰু। এয়া এতিয়া আমি আকৌ উঠি যাম ওপৰলৈ। ইফালে আহি কিন্তু বহুত ভাল লাগে। এয়ালৈ আহিলে মোৰ যাবলৈ মন নাযায়। আকৌ কিন্তু ঘৰলৈ গৈ ল'লে আকৌ এয়ালৈ আহিবলৈ মন নাযায়। আজি মামীহঁতৰ লগতে আহিলোঁ গৈছে, মাও আহিছে। এয়া চাওক না, ইয়াত কালি মই হেৰি এটা দেখিছিলোঁ, কি বুলি কয়, কেটেলা পহু এটা দেখিছিলোঁ। গুই কেটেলা পহু নহয়, গুই বুলি কয় হেনো বোলে। মই কেটেলা পহু বুলি ভাবিছিলোঁ। এয়া তামোলৰ বাৰী এখন মামাহঁতৰ। সফাই গ'লোগৈ পাহাৰ বগাই। এতিয়া আমি মামাহঁতৰ ঘৰ পালোহি।
পাহাৰটো কি ধুনীয়া লাগিছে একদম চুব পৰা ওচৰতে এয়া বাই বাই উবাহি পাহাৰ মই গোটেইজনী ঘামি মেলি লাষ্টত যোন আহে সিয়ে বোলে মাৰিবলৈ পায় সেইকাৰণে মই মাৰিছোঁ জপনা মা বহুত কম উঠিছে অকণমান জীয়াই লগে তাৰপিছত ভিডিঅ' কৰি আছোঁ এতিয়া গধূলি হ'বলৈ হৈ গ'ল আমি ঘৰলৈ যাবলৈ ওলাইছোঁ পৰিলোঁ লৈছোঁ পাই একদম বোকা ৰাস্তা আমি ঘৰলৈ তামোল ধৰ চুবাই থৈ আহিছোঁ ঘৰলৈ যাব ওলাইছোঁ যাওঁগৈ আৰু চাওক এয়া হৈছে আদি মানুহৰ ঘৰ এইটো এটা চাওক এয়া পাহাৰৰ ওপৰত কেনেকৈ তামোল লগাইছে এইখন পাহাৰে হয় চাওক সেইফালে এখন আছে ৰ'ব দেখি পোৱা নাই আপোনালোকে কেমেৰাত বেছি বন্দী নহয় গাটো বহুতে বেয়া হ'ল আহা গধূলি হৈ গ'ল গাটো ভাল পোৱা নাই ঘাটো শুকুৱাগৈ নাই গাটো বহুত বেয়া লাগিছে চাওক শুকুৱাগৈ নাই ভালকেনে গাটো বহুতে বেয়া লাগিছে তাতে ভিডিঅ'টো নাসামৰিলোঁ আজি যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নতুন এটা ভিডিঅ' সৈতে আকৌ লগ পাই আছোঁ আজিলৈ বাই বাই